Hi friends, welcome to my YouTube channel. সকলোকে মৰম আৰু সম্ভাষণ জনাই আজি এটা নতুন ভিডিঅ'লৈ স্বাগত জনাইছো। লগতে আপোনালোকে প্ৰথমতে দেখিছে এইয়া তাজা এটা আৰি মাছ। আনফালে এজনে ইয়া বৰাবৰ মাংস কাটি আছে হোটেলৰ খানা আৰু লগতে আৰি মাছটো কাটিবলৈ দিছো এটা লৰাক মানে হোটেলত কাম কৰা লৰা আমাৰ আৰু কাটিবলৈ দিছো। কাটি কেনে ধৰণে কি মিশ্ৰণ কৰি বনাম আপোনালোকৰ লগত শ্বেয়াৰ কৰি আশা ৰাখিছো আপোনালোকে ভিডিঅ'টো প্ৰথমবাৰ শেষলৈকে চাব। বৰ বিশেষ দীঘলীয়া ভিডিঅ' নহয়, যদিহে সম্ভৱ হয় বা পদ্ধতিটো আপোনালোকৰ পছন্দ হয় আপোনালোকেও বনাই এবাৰ খাই চাব। খাবলৈ সঁচাকৈয়ে বহুত সোৱাদ লগা। মই যিটো পদ্ধতিত বনাম সঁচাকৈ কৈছোঁ আপোনালোকক বহুত সোৱাদ লগা ৰেচিপি আৰু লগতে টেষ্টি আৰু হেল্ডি। আহক তেনেহ'লে ইতিমধ্যে কাটি প্ৰায় হৈছে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ মই কেনেধৰণে কি মিশ্ৰণ কৰি মাছটো বনাম। জোখমতে দি দিলোঁ হালধি নিমখ। এতিয়া এই হাতাখনৰ সহায়ত সুন্দৰকৈ মিশ্ৰণ কৰিম। মিশ্ৰণটো কৰি লওঁ। এইফালে কেৰাহী পাতি থৈছোঁ। সৰিয়হৰ তেল গৰম হৈ আছে। এইফালে হালধি নিমখ সুন্দৰকৈ সানি হৈ গ'ল। হাতেৰে নচলোঁ আৰু মানে হাতাখনৰ সহায়তে অলপ দেৰি লাগিলে 5 মিনিটমান লাগি গ'ল। এনেধৰণে সুন্দৰকৈ মিশ্ৰণটো কৰি ল'লোঁ। এতিয়া ভাজিম। সুন্দৰ এটা বস্তুৰ লগত মানে মিহলাম আৰু কি বস্তু আপোনালোকে চাই থাকক গম পাব। নদী মাছ তাজা মাছ এনেকুৱা মাছ খালে আমাৰ দেহৰ কাৰণে বহুতেই ভাল নহয়নে? আৰু লগতে এটা সুন্দৰ বস্তু যোগ কৰি সুন্দৰ বস্তুটো যোগ কৰি বনাম। আপোনালোকে মাছখিনি ভাজিহে আছোঁ মানে বহুত একেবাৰে টানকৈ ফ্ৰাই কৰি পেলোৱা নাই আৰু এয়া চব ঢাকি দিবলগীয়া হৈছে। খুব ফটৰ ফুটিছে মানে খুব টানকৈ ফ্ৰাই কৰা নাই, হাফ ফ্ৰাই কৰিছোঁ। আৰু লগতে এতিয়া লাষ্টত যিখিনি আপোনাৰ মূৰটো পিছা এনেকৈ সৰু অলপ পিচ আছিলে সেইখিনি মই মানে ভাজি থাকোঁতেই এয়া যিটো গামলাত মেৰিনেট কৰিছিলোঁ তাতে অলপ গৰম পানী মিশ্ৰণ কৰি ঢালি দিলোঁ। হালধি অলপ বেছি হ'ল সেয়েহে ৰঙা হৈ গৈছে, কিন্তু মই কি বুদ্ধিত হালধি কমাই দিম আপোনালোকে চাই থাকক। এইয়া চাওক আপোনালোকক কৈ আছিলোঁ অলপ আগত মই সুন্দৰ এটা বস্তু যোগ কৰিম বুলি। চাওক যোগ কৰি দিলোঁ। কালাৰটো সলনি হ'লেই দেখিছা নাই? হালধি বেছি হৈছিল, একদম ৰঙা হৈ আছিলে। যেতিয়া মই ঔটেঙা কাটি দি দিলোঁ মানে খুন্দনা সহায়ত থেতেলিয়াই দিছোঁ আৰু অলপ আৰু তেতিয়াহে ৰসটো ওলাব নহয় জানো। ৰং সলনি হৈ গ'ল। অলপ ওপৰতে পিঁয়াজ দি দিলোঁ, আদা নহৰু জলকীয়া। বেলেগ মছলাটো একো ব্যৱহাৰ নকৰোঁৱে মই, মানে মানুহজন আৰু মই দুজনহে আছোঁ ঘৰত, বাকী ল'ৰা ছোৱালী নাই। আমি দুটাই আজি ডকচি খাম আৰু। চাওক আৰি মাছ। ইয়াত আৰি মাছটো আপোনাৰ 1 কেজিলৈ অকণমান কম আছিলে দেই, 1 কেজি নাই আৰু এয়া চাওক। আৰু এতিয়া পূৰা উতলিবলৈ দিম। অলপ দেৰি উতলাৰ পাছত 10 বা 15 মিনিট এনেধৰণে উতলিবলৈ দিয়ক। তাৰপাছত এইফালে মন কৰক এয়া চাওক মানুহজনলৈ মই ৰেডি কৰিছোঁ তিতা কেৰেলা পিটিকা, এইফালে অমিতা দালিত দিয়া মানে বইল, আনফালে এয়া ভাত মাছ। চাওকচোন বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিলে? যদিহে সম্ভৱ হয় আপোনালোকেও এনেধৰণে
ঔটেঙা দি বনাই খাই চাব। ঔটেঙা আমাৰ স্বাস্থ্যৰ কাৰণে বহুতেই ভাল, সকলোৱে জানে। আৰু তাজা তাজা মাছটো ক'বই নালাগে। মই প্ৰায়ভাগ এনেধৰণেই বনাওঁ, অকণমান মানে নিয়ম নীতিবিলাক সলনি হয়। আপোনালোকক এনেধৰণে আজি ভিডিঅ'টো আগবঢ়াই দেখুৱালোঁ যে কেনেধৰণে বনালে টেষ্টি হয়। যিসকলে নাজানে নিশ্চয় উপকৃত হ'ব, যিসকলে জানেই। আৰু আজি ভিডিঅ'টো ইমানেই আছিলে। সকলোকে মোৰ তৰফৰ পৰা মৰম আৰু সম্ভাষণ জনাই আজিলৈ আহিছোঁ। বাই বাই। এইফালে মই ভাত লৈ বহি গ'লোঁ। ঠিক আছে, খাই বৈ আজৰি হৈ লওঁ আৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিছোঁ। মোৰ ভাতৰ কাঁহীখন এইয়া চব মাছৰ মাথাডোখৰহে লৈছোঁ দেই। এইফালে ভগা চিকা এপিচ লৈছোঁ আৰু মানে তাজাবিলাক ৰাখি থৈছোঁ পাছত খাবলৈ। আহিছোঁ দেই, বাই বাই।